আসসালামু আলাইকুম ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই নিউ ব্লগ। আশা করো আপনার সকল ভালো আছে। মুস্তাক নাসরিনের অন্য একটি ব্লগলৈ মই নাসরিনে আপনার সকলকে পুনর্বার স্বাগতম জানাইছো। আজির ব্লগটো মই দিহানহতর ঘরের পরাই আরম্ভ করেছো। আসলতে আমি নগাঁও গৈছিল আর ঘরলৈ অহার বাটত বাহতর ঘর সোমালো। বায়ে যেহেতুকে ভাত নোখোৱাকে এৰি নিদিয়ে, গতি ভাত কেইটামান খাই লৈছো। চাওতে চাওতে যেহেতুকে কুৰবানী ঈদ আহি পালে, গতিকে মই অলপ চলপ সকলোবোৰ দেখাবলৈ চেষ্টা কৰিছোঁ এইটোক লগতে। অনুগ্রহ কৰি ভিডিঅ'টো শেষলৈকে চাব, আশা কৰোঁ আপোনালোকৰ ভাল লাগিব। ইফালে অসমত আৰম্ভ হৈ গৈছে বাৰিষা কাল। বাৰিষা বুলি ক'লে বৰষুণ বানপানী, দিনত এবাৰ দুবাৰ হ'লেও বৰষুণ আহিয়ে থাকে। আৰু আজি আমাৰ আম্মাই বনাই আছে ব্ৰহ্মপুত্ৰ নদীৰ ডাঙৰ ডাঙৰ মিছা মাছ। বহুতে কয় যে মিছা মাছ খাব নাপায়। এতিয়া মিছা মাছ কিয় খাব নাপায়, সঁচাকৈ খাব পায়নে নাপায় নাজানো। ইমান ভালকৈ ভাল লাগে কাৰণে খাওঁ। মিছা মাছৰ তেজৰ ৰং কেনেকুৱা জানেনে বাৰু আপোনালোকে? যদি জানে তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আজি আমি ৰাতি ভাত নবনাওঁ, ফ্ৰিজত ৰুটি কেইটামান আছিলে তাকে ওলাই চেকি লৈছোঁ, আৰু অকণমান মাংসও আছিলে, ৰুটি মাংস। এইখিনিৰে ৰাতিৰ ভাত চলি যাব। বেলেগতকৈ অকণমান বেলেগকৈ মানে আমি আমৰ আচাৰ বনাই আছোঁ। ভাবিলোঁ আপোনালোককো দেখাওঁ কেনেকৈ বনাইছিলোঁ আমৰ আচাৰ। আমখিনি আমি ৰাতিয়েই কাটি নিমখত তিয়াই থৈ দিছিলোঁ। নিমখ মিক্স কৰাৰ পিছত গোটেই ৰাতি ঢাকন মাৰি আমখিনি ৰাখি থৈ দিম। ধুমুহা বৰষুণৰ কাৰণে কাৰেণ্ট নাই, গতিকে আমি ৰাতিটো মম জ্বলাই পাৰ কৰিব লাগিব। আজি মানে আমখিনি অলপ সময়ৰ বাবে ৰ'দত শুকুৱাই ল'ম, তাৰপিছত আচাৰ বনাম। এই যে দেখিছে আমাৰ ডাঙৰ ডাঙৰ মৰিচা কাটি আছে, কিয় জানেনে? মৰিচা আমি কেতিয়াবা মাংসৰ লগতো খাওঁ, আপোনালোকে খাইনে বাৰু? যদি কেতিয়াও খোৱা নাই তেতিয়াহ'লে এদিন বনাই খাই চাব। মৰিচাৰ লগত মাংস বনাবলৈ মাংসখিনি আগতে প্ৰেচাৰ কুকাৰত ধুনীয়াকৈ বনাই ল'ব, তাৰপিছত কেৰাহীত ঢালি লৈ মৰিচাখিনি জোখ কৰি দিব আৰু লগতে জোখমতে পানী দি দিব। একদম সহজকৈ মই ৰেচিপিটো কৈ দিছোঁ, আপোনালোকক বনাই খাই চাব। ইমান বেছি টেষ্টি হ'ব বুলি নকওঁ মই, কাৰণ মই নিজেও ইমান বেছি ভাল নাপাওঁ। এয়া চাওক, আমাৰ আমৰ আচাৰ ৰেডি হৈ গ'ল। আচলতে মাজতে মই তেল নিমখ মছলাৰ জোখখিনি আপোনালোকক দেখাব নোৱাৰিলোঁ, কাৰণ মই ওচৰত নাছিলোঁ, অকণমান ওলাই গৈছিলোঁ। আহি চাওঁ যে আমাৰ আচাৰখিনি ৰেডি কৰি পেলাইছে।
এনেকৈ আচাৰ বনালে মানে আচাৰ ৰদাই থাকিব নালাগে আৰু আচাৰ বেয়াও নহয় সোনকালে। 4-5 দিন পিছত যেতিয়া আমখিনি কোমলি যাব ধুনীয়াকৈ আচাৰ হৈ পৰিব। আজি আকৌ গৈ আছোঁ নগাঁও, যদি অফিচৰ কাম সোনকালে শেষ হৈ যায় তেতিয়াহ'লে ঈদৰ অকণমান বজাৰ কৰিম, গতিকে ভিডিঅ'টো শেষলৈকে চাব। ফাইনেলি অফিচৰ কাম শেষ কৰি আহি গৈছোঁ বৰবজাৰ আৰু আমি আহিছোঁ নিউ মায়া, য'ত পৰা মই বেছিভাগ কাপোৰেই কিনোঁ আৰু দেখা যাওক কি কাপোৰ কিনিব পাৰোঁ। বহুত কাপোৰ চাবলগীয়া হ'ল কাৰণ পচন্দ হোৱাযোৰ আকৌ জোখমতে নহয়গৈ। ফাইনেলি এযোৰ কটনৰ পাকিস্তানী ছেট ল'লোঁ আৰু ভণ্টিহঁতে মানে এইবাৰ বেলেগকৈ বজাৰ কৰিলে। মানে সবসে থেকে সবসে থেকে।